ফলে খুরঙ্গ সেই উপর ফলে খুরঙ্গ এফলে খুরঙ্গ মই জানি কি আছে এই ভয় লাগে নয় কি আছে তো নাই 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 ভাই নাই কিবা থাকিলে যাওঁ ভুটিয়া টাইপৰ মেহেল এটা পালো মই যে সেই ভাংগৰ যাওঁতে যে ভাঙা চিঙা ঘৰ কিছুমান দেখিছিলো যে তাৰ যদি তেনেকুৱা টাইপ পাব আহিব লাগে ই মুটিবলৈ গৈছেগে মুটিব লাগিছে আমি সেই তাৰ পৰা দেখাইছিলো আপোনালোকক এইটো তো এইটো এটা আৰু আগত সৈটো এটা চাওক মানে এক এখন পানী মানে যুগ যুগ ধৰি যেতিয়া পানী বৈ আছিল নহয় ইয়াৰ পৰা তো শিলবোৰ চেপটো তো ৰাইজ আপোনালোকে গম পাইছে মই শ্বিলং চেৰাপুঞ্জী লাইট লুম এইবিলাক জেগা ঘূৰি আছো আৰু আজি মই গৈ আছো ৱেষ্ট চাউডংছ বুলি পেলাই কিবা ৱাটাৰফল এটা আছে মজা ধুনীয়া মানে আপোনালোকে ইউটিউবত তেনেকৈ ইমান এই ৱাটাৰফলছটো ভিডিঅ' নাই তো দেখা পোৱা নাই আৰু চাওক কিমান ধুনীয়া সুন্দৰ ভেলী এটা মাজে মাজে গৈ আছো চাওক আৰু বতৰটো চাওক কালি অলপ বতৰটো মানে বেয়া আছিলে কিন্তু আজি খুব সুন্দৰ বতৰ হৈ গ'ল গম পাইছে তো এতিয়া তালৈ গৈ আছো দেখাম আপোনালোকক চাওক এইফালৰ পৰা গাড়ী আহি আছে সেই তাৰ পৰাই আহি আছে হয়তো আৰু এইবিলাক গাড়ী গৈ আছে তো আমিও সিহঁতৰ লগতে গৈ আছো চাওক না কি সুন্দৰ ভেলী দেখিছে শ্বিলঙত চেৰাপুঞ্জী মানে শ্বিলং পাৰ হোৱাৰ পিছত মানে এখন বেলেগ কিবা বেলেগ দুনিয়া মানে গম পাইছে ন বেলেগ দুনিয়া মানে মানে এনেই নকয় মানে স্কটলেণ্ড অফ ইষ্ট বুলি এনেই নকয় ইয়াতে ইমান ধুনীয়া ধুনীয়া ভেলী আছে ন মই প্ৰথমবাৰ আহিছোঁ প্ৰথমবাৰ এক্সপিৰিয়েঞ্চ কৰি আছো না গতিকে মোৰ জোচটো হয়তো অলপ বেছি হৈ আছে চাগে আপোনালোকে হয়তো ভাবিব পাৰে যে ই কি চিঞৰি বাকৰি আছে এইবিলাক শ্বিলং কি নাই দেখা নেকি এনেকুৱা টাইপৰ কিন্তু নহয় মানে মই অলপ বেছিয়ে জোচ হৈ গৈছে মানে প্ৰথম দেখিছো না তো তুমি প্ৰথম আহিছা না পাপু আগত আহিছা তো তাৰ জোচ নাই দেখি যে জোচ নাই মানে একদম এইবিলাক মানুহ কাৰণেতো আমাৰ মানে অলপ দিগদাৰ হৈ যায় অলপ জোচ জোচ দিয়ে অলপ জোচ দিয়ে আৰু ইমানেই বেছি জোচ দি দিলে যে মই দৌৰি দৌৰি ৰিলছ কোনত লাগি গ'লো আৰু এইফালে চাওক পুৰা শ্ল' মোশ্যনত খোজকাঢ়ি কাঢ়ি আৰু ৰিলছটো আপোনালোকে চাব পাৰিব এই ইনষ্টাগ্ৰামটোৰ ওপৰত দিয়া আছে ফ'ল' কৰি লওক আৰু এতিয়া বেক টু দ্য জোচ অ' মাই গড এই ভেলীবিলাকৰ মাজে মাজে আহি কিবা পাগল হৈ গৈছো মই বিদ্যা গৈছো চাওক না এইখিনিত মানে আমি কনফিউজ হৈ গ'লো এফালে এটা ৰাস্তা আছে এইফালে এটা ৰাস্তা আছে ইয়াত লিখা আছে চাওক মৌচিনদাং ফলছ সেইফালে তো চিধা এইফালে যাব লাগিব তো চলো ভাই চিধা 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 মই এটা কথা কওঁ আপোনালোকক মই যিমান ফূৰ্তি কৰি আছো মানে বা যিমানখিনি ফূৰ্তি মই আপোনালোকক দেখাই আছো আপোনালোকে হয়তো ভিডিঅ' চাই পেলাই সেইখিনি অনুভৱ কৰিব পাৰিছে নে নাই মই গম নাপাওঁ কিন্তু বিদ্যা কৈছো ইয়াতে যেতিয়া আপুনি এবাৰ আহিব ন তেতিয়া আপোনাৰো মানে মই কৈছো যেনেকুৱা ধৰণৰ মানুহেই নহওক আপুনি এবাৰ হ'লেও ইয়াতে হাঁহিব এবাৰ হ'লেও আপুনি মন খুলি চিঞৰিব মানে যে ৱাও ক'ত আহি গৈছো দিছ ইজ স্কটলেণ্ড অফ ইষ্ট বিদ্যা আৰু এনেকৈ ফূৰ্তি কৰি কৰি আহি থাকোঁতে আমি আগত কিবা গুহা কেইটামান দেখা পালোঁ কি হয় গম পোৱা নাই কোনোবাই কিবা জানে নেকি বাৰু এইটো যে ইমান যে গাঁত হৈ হৈ যে গৈছে এইফালে কিবা সুৰংগ টাইপ হৈ যে গৈছে কোনোবাই জানে যদি কমেণ্ট কৰি জনাওকচোন চাওক পুৰা সুৰংগ দেখিছে এইফালে সুৰংগ সেই ওপৰৰ ফালে সুৰংগ এইফালে সুৰংগ কি মানে কৰোঁতে এইটো সুৰংগবিলাক হৈছে কোনোবাই যদি জানে কমেণ্ট কৰি জনাওকচোন চাওক না পুৰা সুৰংগ কিন্তু বেলেগ ধৰণৰ লাগিছে দেখিছে চাওক শ্বিলঙৰ ভিডিঅ'ত আপোনালোকে এইবিলাক আগতে দেখিছিলে নাই নাজানো কিন্তু মই যিবোৰ দেখিছোঁ সেইবোৰ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ চাওক দেখিছে ঐ পাপু ভিতৰত সোমাই যাওঁ নেকি ভিতৰত সোমাই যাওঁ নেকি কি আছে এই ভয় লাগে নহয় কি আছে ভিতৰত নাই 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 ভাই নাই এই কিবা থাকিলে ডাঙৰ কথা হ'ব আমি য'ত আহিছোঁ তাত যাওঁ ৱাটাৰফল চাব লাগে উফ শ্বিলং মানে ছেভেন ছিষ্টাৰ ফলছ নহয় শ্বিলং মানে এই কি কয় শ্বিলং মানে সদায় দেখি থকা বস্তুবিলাক নহয় কিছুমান নেদেখা বস্তু আপোনালোকে চাব লাগে তো এতিয়া ব'লক আকৌ আমি ৱাটাৰফলছ ৰাস্তাত আহি থাকোঁতে এটা ধুনীয়া ৱাটাৰফলছ পালোঁ আপোনালোকক দেখাই দিওঁ ৰ'ব আহক সৌটো চাওক দেখিছে কি সুন্দৰ চাওক ওচৰত যাব পৰা হয়তো ভালেই লাগিছিল কিন্তু আমি যিটো জেগাত গৈ আছোঁ ইয়াৰ পৰা যথেষ্টখিনি দূৰ আছোঁ মানে সেইকাৰণে আমি ভিতৰলৈ নাই যোৱা মানে তাৰ ওচৰলৈ নাই যোৱা ৰাস্তা পাই দেখাই আছোঁ চাওক কি সুন্দৰ আৰু এতিয়া আকৌ যাব লাগে তো এইটো ৱাটাৰফলছৰ নাম কি নাজানো কিন্তু এতিয়া আমি গৈ আছোঁ ৱে চাওডাং ৱাটাৰফলছ আৰু এইখিনিত চাওঁ এইটো মাও চাহাও কিবা 3.6 কিলোমিটাৰ আছে নাজানো কি জেগা তো আমি এতিয়া ৱাটাৰফলছটোত গৈ আছোঁ ঐ পাপু ঐ আহিব লাগে ই মুটিবলৈ গৈছেগৈ মুটিব লাগিছে আহা আহা আহা
আকো আমার যাত্রা আরম্ভ, সব ফালে পুরা মুকলি পথার, ভেলি মানে কিবা ইয়াত মানে সব ফালে মুকলি, ইফালে মুকলি সিফালে মুকলি, গছ চছ নাই, গোটেই পাহাড়ৰ ওপৰত সব বন, মানে কিবা ভেলি বুঝি পাইছে, উপত্যকা বুলি যেটো কয়, মানে এনেকুৱা মানে কিবা সুইজাৰলেণ্ড নেদাৰলেণ্ড এনেকুৱা জেগাবিলাকত থকা নিচিনা লাগিছে, মানে বিদ্যা কৈছো স্কটলেণ্ড এনেও নকয়, এইটো স্কটলেণ্ড অফ ইষ্ট বুলি পেলাই মানে কিবা বেলেগ ফিল হৈছে, মানে গম পাইছে নাই, এইটো মই বুজাব পৰা নাই, আপোনালোকক নিজে নিজে বুজি লওক, কিন্তু মানে সঁচাকে বতাহটো এনেকুৱা ধুনীয়া ঠাণ্ডা, ধুনীয়া ঠাণ্ডা বতাহ, আৰু এনেকে ভেলীৰ মাজে মাজে আহি আহি কিবা গাঁও এখন পাই গলো, কিবা ভাঙা চিঙা ঘৰবিলাক, ভাঙা চিঙা কিবা পুৰণা দিনীয়া ক'ত আহিছো গম নাপাওঁ, মানে কিবা মাউচিং কিবা এইটো কি জেগা আছিলে তুমি যিটো কৈছিলা যে হুৱে চাউডং, তো সেই জেগাটো বিচাৰি বিচাৰি আহি আছো মানে আমি, আৰু এইটো হঠাৎ চাওকচোন এইটো কিবা ভাঙা চিঙা ঘৰ কিবা, এই গাড়ী ৰখাচোন গাড়ী ৰখা গাড়ী ৰখা, আৰু গাইছে এইখিনিতে আমি কিবা ভূটীয়া টাইপৰ মেহেল এটা পালোঁ, মই যে সেই ভাংঘৰ যাওঁতে যে ভাঙা চিঙা ঘৰ কিছুমান দেখিছিলোঁ যে চাওক এইটো তেনেকুৱা টাইপে দেখিছে, পাথৰবিলাক এনেকৈ পৰি যে আছে দেখিছে, ৰাজস্থানৰ ভাংঘৰলৈ মনত পৰি গৈছে এই জেগাখিনি দেখি পেলাই, চাওক এই দেখিছে চাওক পূৰা ভাঙা চিঙা কিবা ভগ্নাৱশেষ, মানে কিমান দিনৰ আগৰ নাজানো, ব্ৰিটিছৰ দিনৰ হয়নে তাৰো আগৰ নাজানো, আৰু পূৰা ভাঙি চিঙি ইয়াতে পৰি আছে, তো এতিয়া সেই ৱাটাৰফলটো মই যিটো দেখাইছিলোঁ যে তাৰ অলপ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, তাৰপিছত আজি পুলিচ বজাৰ গৈ আছোঁ এতিয়া শ্বিলং, তো দেখিলে এইটো, আৰু ইয়াতে ফটো কেইটামান উঠিছোঁ ইনষ্টাগ্ৰামত আপোনালোকে চাব পাৰিব, গুঞ্জু ব্লগছ বুলি ইনষ্টাগ্ৰামত চাৰ্চ কৰিলে হ'ল, ঠিক আছে এতিয়া চাওক ফাইনেলি যিটো ৱাটাৰফল বিচাৰি আহি আছিলোঁ সুটো, এতিয়া আমি তাৰ ওচৰলৈ যাবৰ কাৰণে চেষ্টা কৰিব, আমি ইফালেদি এনেকৈ আগফালেদি আহিলোঁ, তো সিফালে ৰাস্তা এটা আছে, সেইফালেদি যাব লাগিব, আৰু এই সকলোবিলাক মানুহ সেই ৱাটাৰফলটোৰ পৰাই আহি আছে, আৰু আমিও গৈ আছোঁ ৰ'ব, এটা ৰাস্তা আছে এইফালেদি, সেইফালে যাব লাগিব, ৰ'ব গাইছ জেগাটো এতিয়া ৱাটাৰফলছটো ইয়াৰ পৰা মানে আৰম্ভ হৈছে, এইখিনিতে আগত নদী এখন আছে, সেই নদীখনৰ পৰা ৱাটাৰফলছটো আৰম্ভ হৈছে, মই দেখাইছিলোঁ যে অলপ আগে সেই দূৰৰ পৰা সেই ৱাটাৰফলছটো এইখিনিৰ পৰা আৰম্ভ হৈছে, ৰ'ব আহক আহক, বহুত মানুহ এইখিনি ৰখি আছে ৱাটাৰফলছটো চাবৰ কাৰণে, আহক বুঝিছে, আমি সেই তাৰ পৰা দেখাইছিলোঁ আপোনালোকক, এইটো এতিয়া ওচৰৰ পৰা চাই লওক, আপোনালোকে মানে ইউটিউবৰ বহুত কম ভিডিঅ'ত দেখা পাব, বহুত কম মানুহ আহে ইয়াতে, চাওক নদীছে চাওক, এতিয়া লাহে লাহে মানে মানুহ বেছিকৈ অহা আৰম্ভ হৈছে, আৰু চাওক সেইটো মানে গোটেই ভেলীটোৰ মাজে মাজে এই নদীখন বৈ বৈ আহি আছে, আৰু জেগাই জেগাই মানে ৱাটাৰফলছ হৈ হৈ গৈছে, মানে গম পাইছেনে ওখ চাপৰ জেগা ন, তো এইফালে আহিছে নদীখন, তো নদীখন ইফালৰ পৰা বৈ আহিছে, মানে আহি পেলাই এইফালে ৱাটাৰফলছ হৈ গৈছে, এইখন চাওক নদী, এইখন নদী হয়, এইখন নদী এফালৰ পৰা বৈ বৈ আহি সিফালে তলত ৱাটাৰফলছ হৈ গৈছে, মানে চাব ৰ'ব চাওক, মই একদম কাষলৈ আহিবৰ কাৰণে চেষ্টা কৰিছোঁ ৰ'ব, একদম কাষলৈ একদম কাষলৈ, য'ৰ পৰা পূৰা ৱাটাৰফলছটো মানে তললৈ বৈ গৈছে একদম কাষত চাওক, তো এইটো এটা আৰু আগত খৰিটো এটা চাওক, মানে একেখন নদীয়ে হয় বেলেগ বেলেগ ছাইডেদি বৈ গৈ পেলাই এইটো ৱাটাৰফলছ হৈ গৈছে, আৰু এইটো এইফালে এইফালে বৈ গৈছেগৈ, আৰু ক'ত গৈছে নাজানো, আৰু চাওক চাওক ৱাও, আমি নৰ্মেলি ৱাটাৰফলছ তলৰ পৰা চাওঁ, আজি ৱাটাৰফলছ আপোনালোকক ওপৰৰ পৰা দেখাই আছোঁ, মানে ইয়াৰ পৰা বৈ গৈছে গৈ আৰু পাহাৰৰ তলত পৰি গৈছে, মানে এইটোৱেই ৱাটাৰফলছ দেখিছে, এই শিলবোৰ যে দেখিছে চাওক পূৰা খহটা খহটি যে দেখিছে, যে এইবোৰ যে পূৰা খহটা খহটি যে দেখিছে, যে এইবোৰ পূৰা পানী মানে জোক জোক ধৰি যেতিয়া পানী বৈ আছিল নহয় ইয়াৰ পৰা, তো শিলবোৰৰ শ্বেপটো তেনেকুৱা হৈ গৈছে, মানে প্লেন নহয় শিলবোৰ চাওক দেখিছে, আৰু এইখন চাওক তো দেখা পালে ৱাটাৰফলছ, আৰু এতিয়া যাব লাগে আমাৰ হোটেললৈ, হোটেলৰ পৰা ফোন কৰিছে দেৰি হ'লে বোলে ৰুম চুম নাপাম, তো জলদি জলদি যাব লাগে, চলো